সঁচাকৈ এনেকৈ বনাই বহুত দিন ৰাখি থ'ব পাৰিব। কেনেকৈনো মই বনাইছোঁ তাকে দেখাম আহকচোন। স্বাগতম সকলোকে, মই মীনাক্ষী, মই অন্য এটা ভিডিঅ'। যিহেতু আমলখিৰ বতৰ হয়, আমলখি আনিছিলে আৰু মই ধুই এতিয়া গৰম পানীত অলপ টাইম মানে বইল কৰিব লাগিব। আৰু বইল কৰাৰ পাছতে মই এয়া দেখিছেনে বইল কৰি লৈ ইয়াৰ পৰা পানীটো চেকি দি মানে ৰ'দত দিব লাগিব। এতিয়া মই ইয়াৰ ৰ'দত দিম। ইয়াতে যিটো মানে পানী থাকে সেই পানীটো নাইকিয়া হ'ব লাগিব। আৰু এতিয়া যিহেতু বতৰটো ভাল নহয় সেইকাৰণে মানে মই এনেকৈ বনাম। ইয়াত ভেঁকুৰো নুঠে আৰু ইয়াত মই একো ব্যৱহাৰ নকৰোঁ। ইয়াত দেখিছে জৰজৰীয়া হ'ল, মানে ইয়াত যিটো পানী সেমেকা ভাৱ সেইটো কেতিয়াও থাকিব নালাগিব। যিহেতু বতৰটো একদম বেয়া হৈ গৈছে মানে আৰু ভেঁকুৰি যোৱাৰ নিচিনা মানে চান্স থাকে, তাৰ বাবে মই জিৰা আৰু বগা সৰিয়হ সেয়াই দিম। বেলেগ মছলা একো নিদিওঁ। যিহেতু আমলখি ঔষধি গুণযুক্ত আৰু বহুদিন খাব লাগিব, সেইকাৰণে বেলেগ মছলা হিচাপে মই একো নিদিওঁ। জিৰা আৰু বগা সৰিয়হ দিম। এতিয়া ভাজি ল'লোঁ, লৈ সেইখিনি আধা খুন্দা কৰি ল'ম। আৰু সেইখন কেৰাহীতে মই এতিয়া মিঠাতেল দিছোঁ, সেইখিনি গৰমাই ল'ম। গৰম হোৱাৰ পাছতে মই হালধি দিলোঁ। পাছত দিলে অলপ চেণ্ট বেয়া লাগে, সেইকাৰণে মই গৰম কৰি থাকোঁতে দিওঁ। তাতে নিমখো দিলোঁ। নিমখ দি এতিয়া ভালদৰে উতলাই ল'ম। উতলাই লৈ ঠাণ্ডা হোৱাৰে লগতে এয়া দেখিছে এতিয়া যিখিনি আমলখি আছিলে সেই আমলখিখিনি মই তাতে দি দিম। দি ধুনীয়াকৈ মই মানে হাতাৰ সহায়ত লৰাই দিম। হাতে কেতিয়াও লাৰিব। আৰু সেই যিখিনি মছলা আছিলে সেইখিনি খুন্দি ল'লোঁ। বেছি গুড়া নকৰিব, অলপ মছলা মানে গোটা গুটি হৈ থাকিলে খাই ভাল লাগিব। এতিয়া মই ভালদৰে লৰাই দিছোঁ। ঠাণ্ডা হোৱাৰে পাছতে মই এটা কাঁচৰ বটল মানে থৈছিলোঁ আৰু এইখিনি অলপমান কালাৰৰ কাৰণে ৰেড চিলি দি দিছোঁ। বেছি জ্বলা হ'লেও ভাল নালাগিব, গতিকে কম মছলা দি মই জলফাই আৰু আমলখি আমৰ আচাৰবোৰ বনাওঁ। সেইকাৰণে মই আপোনালোককো দেখালোঁ। আৰু বহুতে বনালে ভেঁকুৰি যায়। এইটো দেখিছেনে, এইটো গোলনেমু আচাৰ আছিলে, মানে বৈয়ামটো অজৰালোঁ সেইকাৰণে ধোৱা নহ'ল, মানে তাতে মই থৈ দিম। এতিয়া এই হাতাৰ সহায়ত মই ইয়াতে থৈ দিম। ৰ'দত নিদিয়াকৈও এনেদৰে বনালে আপোনালোকে ৰ'দত নিদিয়াকৈও খাব পাৰিব আৰু বহুত দিন ৰাখিব পাৰিব। দেখিছে ফাইনেলি মই মানে বৈয়ামটোত ভৰাই ল'লোঁ। আৰু ৰ'দত কেতিয়াবা দিব লাগিব মাজে মাজে, কিন্তু ইয়াত ভিনেগাৰ হওক নেমু হওক মই কেতিয়াও নিদিওঁ। চাচোন কালাৰ কিমান ধুনীয়া হৈছে হয়নে? আৰু বতৰটো যিহেতু বেয়া, এটা লৈ খাই চাওঁ ৰ'ব। এটা লৈছোঁ, দেখিছে, খাইছোঁ। আমলখি আমাৰ চুলি, চকু, স্কিনৰ কাৰণে, পেটৰ কাৰণে খুবেই ভাল হয়। আৰু ইয়াত দেখিছে বগৰী আৰু জলফাই যোৱা বছৰ মানে বনাইছিলোঁ। এতিয়া হৈছে গোল নেমু হয়, নিমখত দি থৈছোঁ। মানে সময় সুবিধাত যিখিনি পাওঁ সেইখিনি মই ধুনীয়াকৈ ৰাখোঁ, মানে খাব লাগিব যিহেতু। গোটেইখিনি মানে জলফাই দেখিছে, বগৰী আৰু জলফাই আচাৰ মই তেনেকৈ বনাইছোঁ। ইয়াৰ ভিডিঅ' দি থৈছিলোঁ, আপোনালোকে চাইছিলে আৰু সেইকাৰণে মই দেখাই দিলোঁ। মই বেলেগ একো নিদিওঁ, ভিনেগাৰ আৰু মানে নেমুৰ ৰস দিওঁ, ভিনেগাৰ নিদিওঁ। ইয়াত মই ভিনেগাৰো দিয়া নাই, নেমুৰ ৰসো দিয়া নাই। আৰু এতিয়া মই বটলটোত এনেকৈ ৰাখি থৈ দিম আৰু মাজে মাজে ৰ'দত দি থাকিম। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব দেই।